Hello everyone, আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ B.Ed Common Entrance Test 2023 কুৱেশ্যন পেপাৰখন ডিছকাছ কৰি আছিলোঁ। এই ভিডিঅ'টো পাৰ্ট 3 হ'ব। ইয়াত মই কুৱেশ্যন নম্বৰ 46ৰ পৰা 70 লৈকে ডিছকাছ কৰিম। সো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। বলক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Question number 46. All the students like the program. Change into negative without changing the meaning. আমাক ইয়াত এটা সেন্টেন্স দিয়া আছে আৰু এই সেন্টেন্সৰ মিনিংটো চেঞ্জ নকৰাকৈ নেগেটিভ সেন্টেন্সত চেঞ্জ কৰিবলৈ গৈছে। যদি আমি অপচন কেইটা চাওঁ, অপচন এ none of the student dislike the program. B no student dislike the program. C none of the students like the program. D no student like the program. So your right answer to whole option A none of the students dislike the program. Question number 47. Peter purchases his uncle's car. Turn into complex sentence. আমাক ইয়াত এটা সেন্টেন্স দিয়া আছে আৰু এই সেন্টেন্সটো কমপ্লেক্স সেন্টেন্সলৈ আমাক নিবলৈ গৈছে। অপচন এ পিটাৰ পাৰ্চেছ দ্য কাৰ অফ হিজ আংকল। বি পিটাৰছ আংকল কাৰ ৱাজ পাৰ্চেছ বাই হিম। অপচন চি পিটাৰ পাৰ্চেছ দ্য কাৰ ডেট বিলং টু হিজ আংকল। ডি পিটাৰ পাৰ্চেছ দ্য কাৰ বিলংগিং টু হিজ আংকল। So your right answer হ'ল option C Peter purchased the car that belonged to his uncle. Question number 48. Select the antonyms of the given word explicit. Explicitৰ antonyms-টো আমাক select কৰিবলৈ কৈছে। Option A wrong, B inadequate, C no, D ambiguous. So right answer হ'ল option D ambiguous. Question number 49. Select the most appropriate meaning of the given idioms. Gives her a cold shoulder. Gives her a cold shoulder. এই ইডিয়মছৰ most appropriate meaningটো আমাক select কৰিবলৈ কৈছে। Option A create all sort of trouble for her. Option B insult her in presence of others. Option C tries to be unfriendly by taking no notice of her. Option D argues with her on any issue. So your right answer হ'ল option C tries to be unfriendly by taking no notice of her. Question number 50. Frame the sentence in proper sequence when he dash. আমাক ইয়াত কিছুমান সেন্টেন্স দিয়া আছে আৰু এইবিলাকক প্ৰপাৰ সিকুৱেন্সত ফ্ৰেম কৰিবলৈ গৈছে। যদি আমি অপচন কেইটা চাওঁ, অপচন এটো কাৰেক্ট হ'ব। ফাৰ্ষ্ট আহিব আৰ হেয়াৰ দ্য হিউ এণ্ড ক্ৰাই এট মিড নাইট, আৰু ছেকেণ্ডত হি ৱাজ নাৰ্ভাছ এণ্ড, আৰু নেক্সট আহিব ডিড নট ন', আৰু একেবাৰে লাষ্টত আহিব হোৱাট টু ডু। চ' অপচন এটো কাৰেক্ট। Question number 51. Which of the following is the major habitat of state tree and state bird of Assam? ইয়াত কৈছে যে তলৰ কোনটো অসমৰ ষ্টেট বাৰ্ড আৰু ষ্টেট ট্ৰীটো বেছিকৈ পোৱা যায়। অপচন এ ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক। অপচন বি মানস নেশ্যনেল পাৰ্ক। অপচন চি কাজিৰঙা নেশ্যনেল পাৰ্ক। অপচন ডি দিহিং পাটকাই নেশ্যনেল পাৰ্ক। So your right answer হ'ল option D দিহিং পাটকাই নেশ্যনেল পাৰ্ক। Question number 52. Which of the following is not a classical dance form of India? তলৰ কোনটো ভাৰতৰ ক্লাছিকেল ডেন্স নহয়? অপচন এ মণিপুৰী, অপচন বি গাৰবা, অপচন চি কথাকলি, অপচন ডি সত্ৰিয়া।
চ' ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন বি গাৰবা। কুৱেশ্যন নম্বৰ 53, হুইচ অফ দ্য ফলোয়িং ইজ অব্লিক আৰ দি ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট ইন আছাম? কৈছে যে তলৰ কোনটো অসমৰ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হয়? 1. কামাখ্যা টেম্পল, 2. মানস নেশ্যনেল পাৰ্ক, 3. পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী, 4. সত্ৰসৱ মাজুলী। যদি আমি অপশ্যনকেইটা চাওঁ, অপশ্যন বিটো কাৰেক্ট হ'ব, অনলি 2। কুৱেশ্যন নম্বৰ 54, ফ্ৰম উইচ কাউণ্ট্ৰি ডিড ইণ্ডিয়া এজিউম দ্য G20 প্ৰেচিডেঞ্চি অন দ্য 1st of December 2022? 1st of December 2022 G20 প্ৰেচিডেঞ্চি ভাৰতে কোনটো কাউণ্ট্ৰিৰ পাছত পাইছিল? অপশ্যন এ ব্ৰাজিল, বি চাইনা, চি জাপান, ডি ইণ্ডোনেছিয়া। চ' ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন ডি ইণ্ডোনেছিয়া। কুৱেশ্যন নম্বৰ 55, দ্য ৰেচিঅ' অফ ডাইমেনশ্যন ৱাইডেষ্ট টু লেংথ অফ দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া ইজ? ভাৰতীয় জাতীয় পতাকাৰ ৱাইডেষ্ট টু লেঙৰ ৰেচিঅ'টো কি হয়? অপশ্যন এ 2:3, অপশ্যন বি 3:4, অপশ্যন চি 1:3, অপশ্যন ডি 3:2। চ' ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন ডি 3:2। কুৱেশ্যন নম্বৰ 56, বৰ্জাৱলী লেংগুৱেজ ইউজ ইন অংকীয়ানাট ইজ এ মিক্সাৰ অফ হুইচ টু লেংগুৱেজ? কৈছে যে বৰ্জাৱলী লেংগুৱেজ অংকীয়ানাটত ব্যৱহাৰ কৰা হৈছিল তলৰ কোনটো দুটা লেংগুৱেজৰ মিক্সাৰত? অপশ্যন এ আছামিজ এণ্ড পালি, অপশ্যন বি আছামিজ এণ্ড মৈথিলি, অপশ্যন চি আছামিজ এণ্ড অৱধি, অপশ্যন ডি ব্ৰজ এণ্ড আছামিজ। চ' ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন বি আছামিজ এণ্ড মৈথিলি। কুৱেশ্যন নম্বৰ 57, দ্য ড্ৰাফ্ট নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ স্কুল এডুকেশ্যন প্ৰভাইডছ ফ্ৰেমৱৰ্ক ফৰ চিলড্ৰেন অফ হুইচ এজ গ্ৰুপ? ইয়াত কৈছে যে ড্ৰাফ্ট নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ স্কুল এডুকেশ্যন তলৰ কোনটো চিলড্ৰেনৰ এজ গ্ৰুপটো প্ৰভাইড কৰা হয়? অপশ্যন এ 3 to 18 years, বি 5 to 15 years, চি 5 to 10 years, ডি 6 to 18 years। চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল অপশ্যন এ 3 to 18 years। কুৱেশ্যন নম্বৰ 58, এমেণ্ডমেণ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন এণ্ড দেয়াৰ ৰিলেটেড অবজেক্টিভছ আৰ গিভেন এজ? আমাক এই ছাইডত ভাৰতীয় সংবিধানৰ এমেণ্ডমেণ্টবোৰ দিয়া আছে আৰু ইয়াত দিয়া আছে অবজেক্টিভছ। জাষ্ট আমি মিলাব লাগে। এ 22nd এমেণ্ডমেণ্ট, ইয়াৰ অবজেক্টিভছ আছিল প্ৰভিজন অফ অট'নমাছ ষ্টেট উইদিন দ্য ষ্টেট অফ আছাম। বি 65 এমেণ্ডমেণ্ট, ৰিডিউচ এজ ফৰ ভোটিং ৰাইটছ from 21 to 18, 86 Amendment provides a right to education until the age of 14, 92 Second Amendment etu asil including Bodo, Dogri, Santali, Maithili as official language. যদি আমি অপশ্যন কেইটা চাওঁ, অপশ্যন চিটো মিলিছে, চ' অপশ্যন চিটো কাৰেক্ট। কুৱেশ্যন নম্বৰ 59, ফেমাছ বুকছ এণ্ড ৰাইটাৰ্ছ আৰ গিভেন? এই ছাইডত আমাক ফেমাছ বুক দিয়া আছে আৰু ইয়াত দিয়া আছে ৰাইটাৰ নেম। জাষ্ট আমি মিলাব লাগে। 1 অলকানন্দ, নলিনীবালা দেৱী, এইটো কাৰেক্ট হয়। অঘৰী আত্মাৰ কাহিনী নগেন শইকীয়া নহয়, চ' এইটো ৰং হয়। 3 পিতা পুত্ৰ হোমেন বৰগোহাঁই, এইটো কাৰেক্ট হয়। 4 এন্ধাৰত নিজৰ মুখ সৈয়দ আব্দুল মালিক, এইটো কাৰেক্ট নহয়। অনলি 1 আৰু 3 এই অপশ্যনটো কাৰেক্ট হ'ব লাগে। কিন্তু এই অপশ্যনটো ইয়াত 1 আৰু 3 দিয়া নাই, চ' অপশ্যন ফ্ৰেমিং কৰাৰ মিষ্টেক হ'ল, চ' এই কুৱেশ্যনটো ৰং আছিল।
Question number 60. The names of 5 Indian states are given as 1. West Bengal, 2. Uttar Pradesh, 3. Bihar, 4. Maharashtra, 5. Rajasthan. Arrange them from largest in population to smallest in population as per 2011 census. আমাক ইয়াত ভাৰতৰ 5খন ৰাজ্যৰ নাম দিয়া আছে আৰু 2011 চনৰ সেন্সাস অনুসৰি লাৰ্জেষ্ট পপুলেশ্যনৰ পৰা স্মলেষ্ট পপুলেশ্যনলৈ এৰেঞ্জ কৰিবলৈ কোৱা হৈছে। ফাৰ্ষ্ট আহিব উত্তৰ প্ৰদেশ আৰু ছেকেণ্ডত আহিব মহাৰাষ্ট্ৰ, থাৰ্ডত আহিব বিহাৰ আৰু ফ'ৰ্থত আহিব ৱেষ্ট বেংগল আৰু একেবাৰে লাষ্টত আহিব ৰাজস্থান। সো যদি আমি অপশ্যন কেইটা চাওঁ, অপশ্যন চিটো কাৰেক্ট হ'ব। কুৱেশ্যন নম্বৰ 61. The name of scientists and invention are given as. এই সাইডত আমাক সাইন্টিষ্ট নেম দিয়া আছে আৰু এই সাইডত ইনভেনশন দিয়া আছে, জাষ্ট আমি মিলাব লাগে। এ গ্ৰাম বেল টেলিফোন আৱিষ্কাৰ কৰিছিল আৰু মেৰী কিউৰী ৰেডিঅ' এক্টিভিটি, থমাছ এডিসন ফোনোগ্ৰাফ, উইলিয়াম ৰংটেন এক্স-ৰে। যদি আমি অপশ্যন কেইটা চাওঁ, অপশ্যন ডিটো কাৰেক্ট হ'ব। A2, B1, C4, D3. Question number 62. Who was the first Indian to win an Oscar award of any category? তলৰ কোনজন ভাৰতীয়ই প্ৰথমবাৰৰ বাবে অস্কাৰ এৱাৰ্ড লাভ কৰিছিল যিকোনো কেটেগৰীত? অপশ্যন এ গুলজাৰ, অপশ্যন বি ভানু এথেইয়া, অপশ্যন সি এ.আৰ. ৰেহমান, অপশ্যন ডি এম কিৰাবনী। সো ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন বি ভানু এথেইয়া। Question number 63. Third Khelo India University Games 2023 was held at. কৈছে যে থাৰ্ড খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ 2023 ক'ত অনুষ্ঠিত কৰা হৈছিল? অপশ্যন এ উত্তৰ প্ৰদেশ, বি দিল্লী, চি ওড়িশা, ডি তামিলনাডু। সো ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন এ উত্তৰ প্ৰদেশ। Question number 64. Who won the Orange Cap in IPL 2023? IPL 2023 কোনে অৰেঞ্জ কেপ লাভ কৰিছিল? অপশ্যন এ ঋতুৰাজ গায়কোৱাড, অপশ্যন বি শুভমন গিল, অপশ্যন চি সূৰ্যকুমাৰ যাদৱ, অপশ্যন ডি ৱাই জয়সৱাল। সো ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন বি শুভমন গিল। Question number 65. Which player became the first woman president of Indian Olympic Association? Indian Olympic Associationৰ ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট কোন হ'ল? অপশ্যন এ মেৰী কম, অপশ্যন বি অঞ্জু ববি জৰ্জ, অপশ্যন চি পি.টি. ঊষা, অপশ্যন ডি সানিয়া মিৰ্জা। সো ৰাইট এনচাৰটো হ'ব অপশ্যন চি পি.টি. ঊষা। Question number 66. A teacher assessment of student learning progress during a lesson is known as. ইয়াত কৈছে যে যেতিয়া শিকি থাকে এই লেছনৰ সময়খিনিত তাক কি বুলি কোৱা হয়? অপশ্যন এ ফৰ্মেটিভ এছেছমেণ্ট, অপশ্যন বি সামেটিভ এছেছমেণ্ট, অপশ্যন চি ডায়াগনষ্টিক এছেছমেণ্ট, অপশ্যন ডি প্ৰগনষ্টিক এছেছমেণ্ট। সো ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন এ ফৰ্মেটিভ এছেছমেণ্ট। Question number 67. Which of the following teacher education programs has not been mentioned in the NEP 2020 program to be continued? NEP 2020 তলৰ কোনটো মেনশ্যন কৰা নাছিল? অপশ্যন এ এম.এড, অপশ্যন বি 2 year B.Ed, অপশ্যন চি 4 year integrated B.Ed, অপশ্যন ডি DLED। সো ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন ডি DLED। Question number 68. The main
Purpose of using teaching aids in classroom is to ইয়াত কৈছে যে তলৰ কোনটো টিচিঙৰ এইডছ হয় ক্লাছৰুমৰ অপশ্যন এ ৰিপ্লেচ দ্য নিড ফৰ ভাৰ্বেল কমিউনিকেশ্যন ইন দ্য ক্লাছৰুম অপশ্যন বি এনহেন্স আণ্ডাৰষ্টেণ্ডিং এণ্ড ফেচিলিটেট লাৰ্ণিং এক্সপিৰিয়েঞ্চ অপশ্যন চি এণ্টাৰটেইন ষ্টুডেণ্ট এণ্ড কিপ দেম এংগেজ ডিউৰিং লেচন অপশ্যন ডি এক্সেছ ষ্টুডেণ্ট নলেজ এণ্ড আণ্ডাৰষ্টেণ্ডিং অফ দ্য ছাবজেক্ট চ' ইয়াৰ ৰাইট এনচাৰটো হ'ল অপশ্যন বি enhance understanding and facilitate learning experience. Question number 69. Which of the following best define the term student engagement in the context of teaching learning process? কৈছে যে তলৰ কোনটো student engagement teaching learning processor best define কৰিছে option A the ability of student to complete assigned tasks on time. B. The level of participation and interest students demonstrate in learning activities. C. The extent to which the students are engaged in different activities of the school. Option D. The ability of students to memorize and recall information accurately. So, your right answer is option B. The level of participation and interest students demonstrate in learning activities. A video last question number 70. The best way to address individual difference among the students in the classroom is. ইয়াত কৈছে যে তলৰ কোনটো বেষ্ট ৱে হয় ইণ্ডিভিজুৱেল ডিফাৰেঞ্চটো এড্ৰেছ কৰাৰ অপশ্যন এ এডাপ্টিং টিচিং মেথড টু মিট the needs of all students. B. Teaching the same content to all the students in the classroom in easy way. Option C. Following a standardized curriculum without modification. Option D. Providing remedial instruction to the students who lag behind. So, your right answer is option A. Adapting teaching method to meet needs of all students. ভিডিঅ'টো ইমানতে সামৰিছোঁ আকৌ এটা নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম বুলি আশা ৰাখিলোঁ থেংক ইউ ছ' মাছ